হেল্ল' গাইজ নমস্কাৰ ভিডিঅ'টো প্ৰথমতে কৈ দিওঁ আমাৰ মাজত যিহেতু জুবিনদা নাই তো সকলোৰে চাগে মন চন বেয়াই বাকী তেওঁ য'তে আছে ভালে কুশলে থাকক তাকে ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ লগতে তেওঁ যাতে ন্যায় পায় তাকেও ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ আজিৰ ভিডিঅ'টোত আছে মই অষ্টমীৰ দিনা গৈছিলোঁ দীৰ্ঘেশ্বৰী মন্দিৰত আমাৰ ওচৰতে থকা দিনৰ ভাগত গৈছিলোঁ তো ভিডিঅ'টো শেষলৈকে চাব আৰু কেনেকুৱা লাগিল জনাব এয়া আহি পালোঁ মন্দিৰ আৰু মন্দিৰটো যিহেতু পাহাৰৰ ওপৰত আছে একদম ওপৰতো নহয় যে যাব নোৱাৰে চবেই চবেই যাব পাৰে ত' তাতে এতিয়া যাই আছোঁ আৰু পৰিৱেশটো দেখিছে নহয় কিমান ধুনীয়া এনেও পাহাৰত বহুত গছ গছনি থাকে ত' ভালেই লাগে দুৰ্গা পূজাত এই মন্দিৰটোত অষ্টমী আৰু নৱমীৰ দিনা বলি দিয়া হয় আমি দেখা নাপালোঁ আৰু মই চাবও ভাল নাপাওঁ এইটো কোনেও যাতে বেয়াকৈ কমেণ্টটো নিদিয়ে বলি দিয়াটোৰ হয় তো এয়া বলি দিয়া হৈ উঠিল ত' সেইকাৰণে ভিতৰত আমি সেৱা কৰিব পৰা নাই কিবা কিবি নিয়ম চলি আছে বাহিৰৰ পৰাই কৰিছোঁ আৰু তলত মানে মেইন মন্দিৰৰ তলত এটা গণেশ মন্দিৰ আছে তাতে চাকি বন্তি দি আহিছোঁ সেৱা কৰিছোঁ বাৰু আৰু এতিয়া আকৌ অলপ ওপৰত গৈছোঁ ভিতৰৰ ফালে এইটো যে হালধীয়া ঘৰটো দেখিছে সেইটোত সকলোকে প্ৰসাদ দিয়া হয় মানে তাতে সিচাৰীৰ ব্যৱস্থা কৰে তো তাতে এতিয়া গৈ আছোঁ আমি ভিতৰত বহিম বুলি ভাবিছিলোঁ কিন্তু ভিতৰত অলৰেডি কিমান মানুহ বহিয়ে আছে মানে জেগা নাই আৰু আমি যে বহিব পাম অহা নাই তো সেইকাৰণে বাহিৰলৈ আহিলোঁ আৰু আজি ফাৰ্ষ্ট টাইম মই এই মন্দিৰটোৰ পৰা ব্ৰহ্মপুত্ৰ নদী দেখিলোঁ আগতে বহুত আহিছোঁ মন্দিৰটোত কিন্তু এই যিটো খোৱা লোৱা ব্যৱস্থা কৰা ঘৰটো আছে তাৰ পৰা তালৈকে অহা নাছিলোঁ তো সেইকাৰণে দেখা নাছিলোঁ আজি প্ৰথম আহিছোঁ ইয়ালৈকে তো সেইকাৰণে দেখিলোঁ নৰ্মেলি আহিলে মন্দিৰটোত সেৱা কৰি কিনে সেইফালে গুচি যাওঁ এইফালে অহা নহয় ত' সেইকাৰণে আৰু পৰিৱেশটো দেখিছে নহয় কিমান ধুনীয়া হয় আমি বাহিৰতে বহিলোঁ চিৰিত বহি আছোঁ তাতেও মানে খোৱা লোৱাৰ ব্যৱস্থাটো দি দিয়ে আৰু যিহেতু বহুত মানুহ হয় ত' সেইকাৰণে যোনে য'ত পায় তাতে বহি গৈছে আৰু এতিয়া এয়া সেৱা কৰিব হৈছে মই যিহেতু এইবাৰ প্ৰথম মানে এই প্ৰসাদ হোৱাকৈ গৈছোঁ দুৰ্গা পূজাৰ সময়ত তো মই নাজানো কেনেকৈ কি কৰে বহুত টাইম ৰখি ৰখিছোঁ আমি প্ৰায় ডেৰ ঘণ্টামান ৰখিছোঁ এনেকৈ বাহিৰত ডেৰ দুই ঘণ্টা আৰু এয়া হিচাৰি খাবৰ কাৰণে লাইন পাতিছোঁ ভিতৰৰখিনি আহিব নালাগে তেওঁলোকে যিহেতু বহি থাকে তো তেওঁলোকক জেগাতে দিয়ে আমি যিহেতু বাহিৰত আছোঁ গতিকে আমি এনেকৈ লাইন পাতি ল'ব লাগিব আৰু টেষ্টি আছিল হিচাৰি লগতে চব্জি দিয়ে আৰু নেমুটেঙা লগতে আছিল পায়স পায়সৰ বাবে লাইন পাতিব লাগে আকৌ তো সেইকাৰণে আমি পায়সটোও নল'লোঁ তাৰো আপোনালোকক দেখুওৱা নহ'ল কি কি দিলে কৈহে দিলোঁ আপোনালোকক যে অমুক অমুক দিলে কিন্তু দেখুৱাব নোৱাৰিলোঁ কাৰণ সিচাৰীখিনিও গৰম আছিল লগতে ফোনো হাতত ল'ব দিগদাৰ তো সেইকাৰণে ফোনটো ভিতৰত থৈ কাঁহীখনেই ধৰিছোঁ আৰু ভালকৈ তাৰপাছত এয়া হোৱা লোৱা হ'ল আমাৰ এয়া দেখিছে নহয় মানুহবোৰে য'তেই পাইছে ত'তেই খাইছে মুঠৰ ওপৰত আৰু এয়া আমি এতিয়া যাবলৈ ওলাইছোঁ ঘৰলৈ বুলি ওলাইছোঁ এয়া ওপৰৰ ফালে মন্দিৰটো আছে আৰু পৰিৱেশটোতো দেখুৱাই আছোঁ তেতিয়াৰ পৰা লগতে ইয়াতে সকলো ধৰণৰ দোকানেই পায় আপোনালোকে খোৱা বস্তু বা খেলা বস্তু যিকোনো দোকানে এতিয়া পাই যাব আপোনালোকে এয়া হৈছে আমাৰ চাংচাৰী খেলপথাৰ আমাৰ পূজা মণ্ডপ হৈছে এয়া ৰাৱণ আৰু এইফালে আছে মণ্ডপটো মণ্ডপটো এইবাৰ একদম চিম্পুল কৰি থৈ দিছে ভালেই লাগিছে বাৰু আৰু এইফালে দেখিছে নহয় কিমান ৰ'দ আছে খেলা বস্তুৰ দোকান শোৱাৰ দোকান শোৱাৰ দোকান বাৰু বেলেগ ফালে আছে এইবিলাক এনে পপকৰ্ণ কিবা কিবি দোকানখিনি আছে আৰু এইফালে ষ্টেজ এখন দিছে লগতে আছে জুবিনদাৰ ফটো শ্ৰদ্ধাঞ্জলিৰ বাবে আৰু এয়া হৈছে মণ্ডপটো ওচৰৰ পৰা ভালদৰে দেখুৱাই দিছোঁ আৰু ভিতৰৰ ফালেও এইবাৰ ধুনীয়াকৈ দিছে এয়া দেখিছে নহয় বহিব পৰাকৈ ধুনীয়া মানে এয়া হৈছে মা দুৰ্গাৰ মূৰ্তিটো আৰু সেৱা কৰিছোঁ যে জুবিন দাই যাতে অতি সুৰ কানে ন্যায় পায় আৰু তেওঁলোকে শাস্তি পায় শাস্তি মানে এলাহেলা শাস্তি নহয় বহুত ভালদৰেই পাক যাতে শাস্তি তাকে কামনা কৰিছোঁ আৰু এয়া ষ্টেজটোত জুবিনদাৰ লাইভ ভিডিঅ' কিছুমান দি আছে আগৰ ত' সেয়াও চলি আছে ভালো লাগিছে বেয়াও লাগিছে এতিয়াও যে আমাৰ মাজত নাই মানে মনটো ধৰিব মানে মানি ল'ব পৰা নাই এতিয়াও বাকী এয়া দোকানবিলাক অকণমান চাইছোঁ যিহেতু ৰাতিলৈ নাহোঁ বুলি ভাবিছোঁ নাহিলো যেনিবা আৰু এয়া গধূলি হৈছে মই এতিয়া যাওঁ মানে নিয়ৰৰৰ বাৰ্থডে লৈ তাৰ আজি বাৰ্থডে' হয় ত্ৰিছ ছেপ্তেম্বৰৰ এইটো ভিডিঅ' এয়া নিয়ৰহঁতৰ ঘৰ আহিলোঁ আৰু নাম ধৰিছে আৰু এইফালে বাৰ্থডে' বয় ৰখিয়ে আছে আৰু মই আহিলোঁ পাকঘৰৰ ফালে চাহ দিবলৈ তো এয়া দেখিছে নহয় যোগাৰ পাতি চলি আছে আৰু আমাৰ বাৰ্থডে' বয় পূৰা একদম শেলাত তাৰমানে তামান ফূৰ্তি কোনোবা দিনৰ পৰাই কৈ আছে পেহী মোৰ বাৰ্থডে আহি আছে হেপী বাৰ্থডে এনেকুৱা টাইপত কৈ থাকে ভালো লাগে এইফালে সেৱা কৰিলে এতিয়া প্ৰসাদ বিতৰণ হ'ব কেক কাটিং হ'ব কেক কাটিংটো আগতে হ'ব বাৰু তাৰপাছত প্ৰসাদ দিব বাৰ্থডেৰ পৰা আহিলে এতিয়া মায়ে সাজি কাচি ওলাইছে পূজালৈ যাব বুলি বান্ধৱীবিলাকৰ লগত এয়া হৈছে দশমীৰ দিনা ৰাতিৰ ভিডিঅ' গগু মই বাইদেউ যাবলৈ ওলাইছোঁ ভিন্দেও গৈছে কিন্তু গুগুৰ মাক নোযোৱা হোৱা বাবে আমি গোগুক লৈ গ'লোঁ আৰু এয়া হৈছে আমাৰ চাংচাৰীৰ গেটটো মই অহাই নাছিলোঁ নৱমীৰ দিনা আহিম বুলি ভাবিছিলোঁ কিন্তু বৰষুণ দি থকাৰ কাৰণে ইচ্ছা নগ'ল আৰু আহিবলৈ এয়া আহিছোঁ আৰু আমাৰ গুগু এইটো ইটো চব লাগে তাক মানে দেখা পালে নৱমীৰ দিনাটো বৰষুণ দিছিলে দশমীৰ দিনা ৰাতিপুৱা ধুনীয়াকৈ ৰ'দ দিছে আকৌ পিছবেলা টাইমত বৰষুণ দি দিয়া একেবাৰে ফিল্ড ধুনীয়া হৈ আছে আৰু এইফালে আমাৰ ৰাৱণ দাদাই এতিয়া জ্বলাব লাহেকৈ আৰু মানুহ কিন্তু হৈছে দেই ময়ো কৈছোঁ যিহেতু মইনো বেলেগৰ কথা কি ক'ম বৰষুণ দিয়া হিচাপে মানুহটো হৈছে পিছত আকৌ বৰষুণ দি দিলে অৱস্থা চাবচোন আমাৰ ক'ত ৰখিব লগা হৈছে কেনেকৈ তাতে আমাৰ লগত গোগু আছিল চ' তেতিয়া ৰখিবও নোৱাৰি বৰষুণ দি দিছে পূৰা ভিডিঅ'টো শেষলৈকে চালে গমেই পাব আপোনালোকে আৰু আমাৰ গগৈ কি কৈ আছিল জানানে ৰাৱণ পাপা কৈ আছিল দেউতাকে তাৰ কথা সুধি হাঁহিত থাকিব পৰা নাই আমিও থাকিব পৰা নাই শুনিব ৰব আপোনালোকে ৰাৱণটো জ্বলোৱাৰ আগে আগে জুবিনদাৰ শ্ৰদ্ধাঞ্জলি জনাই পিনে সকলোৱে মায়াবিনী গানটো গালে আপোনালোকেও শুনক অকণমান দেখিছে নহয় কিমান হৈছে নৱমীৰ দিনাটো গোটেই দিনটো দিছে গতিকে পানীটো হ'বই বাৰু বহুত বেছি বৰষুণ দিছিল সেইদিনা আৰু এইফালে এয়া গগুক দেউতাকে অলপ ফুৰাই আছে যিহেতু সি অকণমান ভয় খাইছে ফটকাবোৰ ফুটাই আছে যিহেতু একেৰা আহে ত' সিও অলপমান ভয় খাইছে আৰু এইফালে এয়া আজলিছেহে ৰাৱণটো তাৰে পিছতে পূৰা বৰষুণ দি দিছে সবেই চাগে বতৰৰ পৰা সকলোফালৰ পৰাই মানে সেমেকা হৈ গ'ল বাকী আজিৰ ভিডিঅ'টো এইখিনিয়ে আশা কৰোঁ ভিডিঅ'টো চাই ভাল পালে